মই সর্বপ্রথমে অসমৰ সকলো ৰাইজক যিসকলে এবাৰ পাঁচখনকৈ উপনির্বাচনত ভোটদান করলে সকলো ভোটারক মই ধন্যবাদ আৰু কৃতজ্ঞতা জানাইছো। বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জানাইছো থাউৰা আৰু মৰিয়নী বিধানসভা সমষ্টিত। থাউৰা আৰু মৰিয়নী বিধানসভা সমষ্টিত আমাৰ দলৰ ৰাইজৰ দলৰ প্ৰাৰ্থীসকলক যিসকলে ভোটদান করলে তেখেতসকলক মোৰ সেৱা জানাইছো, মই মোৰ নমস্কাৰ জানাইছো, মোৰ কৃতজ্ঞতা জানাইছো। আৰু যিসকলে আনকি আমাক ভোটো দিয়া নাই তেখেতসকলকো আমাৰ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছো, কাৰণ তেখেতসকলে ভোটদান অন্তত কৰিছে। থাউৰা আৰু মৰিয়নীত এইবাৰ নিৰ্বাচন খেলি খুব সুখী হ'লোঁ আৰু বিজেপিক একদম প্ৰত্যাহ্বান জনাবলৈ, প্ৰকৃত প্ৰত্যাহ্বান জনাবলৈ এইবেলাক সক্ষম হ'লোঁ। এইবাৰহে প্ৰথমবাৰৰ কাৰণে চাগে বিজেপি কাঠে কাঠে পৰিছে। ইয়াৰ আগতে কংগ্ৰেছৰ লগত আৰু সোপাঢিলা মানে ৰাজনীতিৰ সন্মুখত থাকি তেওঁলোকে সদায় দাদাগিৰি কৰি আছিলে। এইবাৰ দেখা গৈছে যে মানুহবিলাকৰ চেহেৰা আমি সলাই দিছোঁ, বিশেষকৈ বিশজন এম এল এ, তেওঁলোকে বিশজন এম এল এ আজিৰ দিনটোতো তেওঁলোক থাউৰা পৰা উঠি আহিব পৰা নাই, তেওঁলোকৰ চেহেৰা বদলাই দিছোঁ। আমি একদম ক'লা পৰি গৈছে, কিনাই গৈছে, তেওঁলোকে নিজে কৈছে। আনকি আপোনালোকে এবাৰ খবৰ লৈ চাওক যে পীযুষ হাজৰিকা, ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ পীযুষ হাজৰিকা, তেওঁতো এনেকুৱা অৱস্থা হৈছে যে তেওঁ ছদিন চেলাই ল'বলগীয়া অৱস্থা হৈছে, দুৰ্বল হৈ গৈছে। তেওঁ নিজে কৈছে যে মই একদম মানে পূৰা কষ্টত পৰি গৈছোঁ, মানে এনেকুৱা প্ৰত্যাহ্বান আমি সৃষ্টি কৰিছোঁ। গতিকে এইবাৰ প্ৰথমবাৰৰ কাৰণে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপিয়ে। 50 কোটিমান টকা খৰচ কৰিছে থাউৰা বিধানসভা সমষ্টিত। তেওঁলোকে আমাৰ মানুহক মাৰপিট কৰিছে, তেওঁলোকে ৰিগিং কৰিছে, তেওঁলোকে বিশেষকৈ মিচিং অঞ্চলত টি এম পি কে আৰু বিজেপিয়ে লগ লাগি গোটেই ভোট দখল কৰি লৈছে। কিন্তু তাৰ পাছতো তেওঁলোকে ভয় খাই আছে যে তেওঁলোক হাৰিব, আৰু এতিয়াও আমি আশা কৰি আছোঁ যে আমি জিকিমেই। গতিকে এইবাৰ প্ৰকৃত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপি। আৰু আমাৰ এইবাৰ গোটেই ৰাজনীতিটোৰ মূল কথাটো আছিলে যে মোৰ এফৰ্ট লেছ মানে, এই নীতিৰে আমি এবাৰ আগবাঢ়ি গৈছিলোঁ। আমাৰ পইচা নাই, কিন্তু আমি চেষ্টা বহুত বেছিকৈ কৰিছিলোঁ, ৰাইজৰ মাজলৈ বেছিকৈ গৈছিলোঁ, ৰাইজৰ লগত কথা পাতিছিলোঁ, মই নিজে নিজেই আগবাঢ়ি গৈছিলোঁ মানুহৰ লগত কথা পাতিবলৈ। আৰু আটাইতকৈ ডাঙৰ কথা, এইবাৰ আমি এখনো ডাঙৰ মিটিং পাতিব পৰা নাই, কাৰণ ডাঙৰ মিটিং পতা মানে খৰচ, সমাৱেশ পতা মানে লাখ লাখ টকাৰ খৰচ। আমি যিহেতু আমাৰ পইচা নাই, গতিকে আমি সৰু সৰু মিটিং কৰিছিলোঁ, একো এখন গাঁৱত গৈ মিটিং কৰিছিলোঁ, একোটা অঞ্চলত গৈ মিটিং কৰিছিলোঁ, আৰু সেই সৰু সৰু মিটিংবিলাক লৈ আমি গোটেই টাউনখন ঘেৰাও কৰি লৈছিলোঁ। তো এইধৰণে আমি এবাৰ নিৰ্বাচনত আগবাঢ়ি গৈছিলোঁ। আৰু বিজেপিয়ে বহুত পইচা খৰচ কৰিছে, আমাৰ কিমান ল'ৰাক যে এইবাৰ মাৰপিট কৰিলে, আমাৰ কিমান ভোটাৰক যে এইবাৰ আক্ৰমণ কৰিলে, আমাৰ বহুত অফিচ ভাঙি দিলে। কিন্তু তাৰ পাছতো তেওঁলোক নিশ্চিত নহয় যে তেওঁলোক জিকি। আজি বস্তুৰ দাম সাংঘাতিক বৃদ্ধি হৈছে, আৰু আমাৰ বাহনৰ মানে আমি য'ত যাতায়াত কৰোঁ পৰিবহণ আৰু যাতায়াতৰ যি ব্যাপক মূল্য বৃদ্ধি কৰিছে, মানুহ ইফালৰ পৰা সিফালে যাবলৈ বা বস্তু কঢ়িওৱাৰ ক্ষেত্ৰত যি ব্যাপক মূল্য বৃদ্ধি কৰিছে, এইটোৱে সাংঘাতিকৰূপে মানুহক হতাশ কৰি পেলাইছে। আজি গেছ চিলিণ্ডাৰৰ দাম যদি 1000 টকা সকলো হয়, চাওকচোন বিজেপি অহাৰ আগতে এটা গেছ চিলিণ্ডাৰৰ দাম আছিলে 441 টকা, আজি 1000 টকা হ'ল, মানে 560 টকাতকৈ বেছি তেওঁলোকে বঢ়াই দিলে তেওঁলোকৰ শাসনকালত। আমি যি মিঠাতেল কিনি আছিলোঁ 80 টকাত 1 লিটাৰত, সেই মিঠাতেল এতিয়া অতি কমেও 200 টকা। মানে মানুহক কেনেকুৱা ধৰণৰ কষ্ট হৈছে আপুনি ভাবক। যি দালি, মচুৰ দালি আমি 48 টকাত কিনিছিলোঁ নৰেন্দ্ৰ মোদী অহাৰ আগতে, সেই মচুৰ দালিৰ দাম আজিৰ দিনটোত 110 টকা। গতিকে ব্যাপক মূল্য বৃদ্ধি হৈছে, ঔষধৰ সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধি হৈছে, ঔষধৰ মূল্য বৃদ্ধি, পেট্ৰলজাত সামগ্ৰীৰ মূল্য বৃদ্ধি, আৰু এচেঞ্চিয়েল কমোডিটিবিলাকৰ দালিকে ধৰি যিবিলাক সামগ্ৰীৰ যি ব্যাপক মূল্য বৃদ্ধি হৈছে, তাৰ কাৰণে জীৱন দুৰ্বিষহ হৈ পৰিছে, মানুহৰ জীৱন বহুত কষ্টকৰ হৈ পৰিছে, প্ৰত্যেকজন নাগৰিকে এইটো ভুগিছে। কিন্তু দুৰ্ভাগ্যৰ কথা যে এই মানুহৰ যন্ত্ৰণাৰ সময়ত বিজেপিয়ে তাক লৈ ৰগৰ কৰি আছে, তেওঁলোকে নানা ধৰণৰ খুহুটীয়া কথাৰে গোটেই বিষয়টোক পাতল কৰিব কৰিছে। গতিকে এই মুহূৰ্তত মই অসমৰ আৰু ভাৰতবৰ্ষৰ সকলো নাগৰিককে মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে, মাত পাতিবৰ কাৰণে আৰু চৰকাৰক শিক্ষা দিবৰ কাৰণে আগবাঢ়ি আহিবৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। যিটো ঘটনা ঘটি আছে এতিয়া ভেনিজুৱালাত, যিধৰণে এটা সামগ্ৰী কিনিবৰ কাৰণে মানে লাখ লাখ টকা দিব লাগে তেওঁলোকক, ভেনিজুৱালা মুদ্ৰা দিব লাগে, এতিয়া হয়তো চাউলৰ দামো আমাৰ হয়তো 100 টকা পাবগৈ এতিয়া যিটো পৰিস্থিতি হৈ আছে। 3টা কামৰ জৰিয়তে মোদীয়ে আচলতে আমাৰ দেশখন বৰবাদ কৰি দিলে। 1 নম্বৰটো হ'ল ডিমনিটাইজেশ্যন বা বিমুদ্ৰাকৰণ, 2 নম্বৰটো জাপি দিয়া যিটো জি এছ পি, আৰু 3 নম্বৰটো অপৰিকল্পিত যিটো লকডাউন। এই 3টা হৰ মাৰি আমাৰ দেশৰ গোটেই অৰ্থনীতিটো মোদীয়ে ধ্বংস কৰি দিলে, আৰু বোধহয় অৱধাৰিতভাৱেই ভাৰতীয় অৰ্থনীতি এতিয়া মন্দাৱস্থাৰ পিনে গৈ আছে। আৰু মন্দাৱস্থা মানে মূল্য বৃদ্ধি, মন্দাৱস্থা মানে আপুনি জানে ইনফ্লেশ্যন,
গতিকে এই ঊর্ধ্বমুখী যে দাম, এই দামে যে গোটেই দেশের ব্যবস্থা ভাঙি পেলাব। দ্বিতীয় বস্তুটো হল মন্দাবস্থা মানি হল নিবনুয়া সমস্যা, কর্মসংস্থাপনহীনতা, যে ব্যাপক রূপত কর্মসংস্থাপনহীনতা হয়েছে। তার কারণে এখন এখন আমার গাঁৱৰ এশজন 120 জন 60 জন এনেকে মানুষ গৈ বেঙ্গালোর বা কেরালাত গৈ হাজিরা করবলগা পরিস্থিতি হয়েছে। ব্যাপক রূপত মূল্যবৃদ্ধি হয়েছে আর ব্যাপক রূপত আমার ইয়াত নিবনুয়া সমস্যায় দেখা দিছে, যার ফলস্বরূপে আমার দেশের অর্থনীতি প্রায় ভাগি ছিগি যাওঁ যেন হয়েছে। এয়া একটা সাংঘাতিক দুর্ভিক্ষর, সাংঘাতিক একটা মন্দাবস্থা, সাংঘাতিক একটা অর্থনৈতিক বিপর্যয়ের একটা আগজাননী। মই সকলো রাইজক সাবধান হয়ে থাকিবৰ কাৰণে বিনম্রভাবে প্রার্থনা জানাইছো। মারপিট করলে, আমার কিমান ভোটারক যে এবার আক্রমণ করলে, আমার বহুত অফিস ভাঙি দিলে, কিন্তু তারপরও তেওঁলোক নিশ্চিত নহয় যে তেওঁলোক জিকিব। মুখ্যমন্ত্রী ভয় খাইছে, আপনাদের সকলে দেখিছে, বিজেপি দলে ভয় খাইছে, আরএসএসে ভয় খাইছে, সকল শক্তি পড়ে গেছে। এটা উপনির্বাচনের সিমান কষ্টটা কেউ করবল নহয়, তেওঁলোকে একারে কষ্ট করবলগা হয়েছে যে তেওঁলোকে বিশ্বাসঘাতক নির্বাচন উঠাইছে, তেওঁলোকে একারে কষ্ট করবলগা হয়েছে যে তেওঁলোকে মূল্যবৃদ্ধি করে গোটে রাইজখনক মারিব খুঁজছে। গতিকে রাইজে এবার বিজেপির বিরুদ্ধে অবস্থান গ্রহণ করেছে আর মাত্র ছমাহ নহতেই, 5 মাহতেই যে এখন সরকারে এনেকা প্রত্যাহ্বানের সম্মুখীন হব পারে, এইটো এটা অসমের রাজনীতির কারণে একটা নতুন তাৎপর্য বহন করেছে। বহুধা বিভক্ত যেটা বিরোধী শিবির, এয়া আসলে সহায় করব নাকি শাসকীয় দল? বহুধা বিভক্ত যদিও বিরোধী শিবির আসে, কিন্তু মই অন্তত কব পাৰো যে থাউরাত আমি বিজেপিক পূর্ণ প্রত্যাহ্বান জানাবলৈ সক্ষম হয়েছো আর মোর বিশ্বাস যে থাউরাত আমি জিকিমে। মোর এনেকুৱা ধরনের বিশ্বাস হয়ে আছে যে থাউরাত মানুষে আমার কেনেকুৱা ধরনের মরম করেছে, মানুষে হয়তো ভয় খাইছে, গতিকে কব পৰা নাই, কিন্তু তারপরে অন্তরের সঙ্গে বিজেপিক হরবাবর কারণে ভোটদান করেছে। সেইকাৰণে রাইজর মরম পাইছো, রাইজর আশীর্বাদ পাইছো, আর সেইকাৰণে এনেকুৱা অনুভব হয়ে আছে যে থাউরাত আমি জয়ী হম। মই তো ভাবো যে যদি এবার থাউরাত আমি জয়ী হওঁ, তেতিয়াহলে অসমৰ রাজনীতির পথ পরিবর্তন হব, তেতিয়াহলে আর বিজেপি অসমৰ আটাইতকৈ ডাঙৰ শক্তি হয়ে নাথাকিব, আটাইতকৈ ডাঙৰ শক্তি রূপে বহিঃপ্রকাশ ঘটিব রাইজর দল। গতিকে অহা 24 আর 26 নির্বাচন খুব ভাল হব, টক্কর খুব ভাল হব, কাঠে কাঠে পড়ব। এবার আগতে কংগ্রেসের ইলেকশন খেলি তেওঁলোকে বড় আরাম পাই আছিল, তো এতিয়া প্রকৃত ইলেকশন কেনেকে খেলিব লাগে, জনতার মাজলে কেনেকে যাব লাগে, সেটো যেহেতু আমিও সেই মেকানিজম ইউজ করেছো, গতিকে বিজেপিও প্রবল প্রত্যাহ্বানের সম্মুখীন হয়েছে, হব জিকু আর পিছত কথা, কিন্তু এবার প্রবল প্রত্যাহ্বান জানাবলে সক্ষম হয়েছো, বিজেপিক পানি খুৱাই দিছো, এটুক লৈ এতিয়া আমি গর্ব অনুভব করি। মিত্রতাক লৈ এতিয়া এটা অস্পষ্টতা হৈ আছে, আপোনালোকৰ মিত্রতা সন্দৰ্ভত কি কম আছে? যেটো কংগ্ৰেছৰ লগত, মানে কংগ্ৰেছৰ লগত মিত্রতা চক, কংগ্ৰেছটো এটা মানে মিট অফ লাইফ পাৰ্টি এটা, হ্যাঁ, ডিকেইং পাৰ্টি এটা, তেওঁলোক মৰিবলৈ গৈ থকা পাৰ্টি এটা। গতিকে তেওঁলোকক আমাৰ পিনৰ পৰা অনুৰোধ কৰিছিলোঁ, তেওঁলোকে শুনিব খোজা নাই, হ্যাঁ, তো জাবৰবিলাক সাধাৰণতে ডাষ্টবিনতে থকা ভাল, গতিকে আমাৰ লগত আহিব খোজা নাই, আমি কি কৰিম, ঠিকই আছে, তেওঁলোকৰ মতে থাকক, তেওঁলোকৰ মতে যাওক, এইবুলি ভাবো। শেহতীয়া মূল্যবৃদ্ধিয়ে বজাৰ যি ৰূপ, সেই ৰূপে আচলতে ৰাইজৰ মানে আটাইতকৈ সকলো মানুহৰ কাৰণে এইটো অত্যন্ত বেদনাদায়ক হৈ গৈছে, অত্যন্ত দুখজনক হৈ গৈছে, অত্যন্ত কষ্ট কষ্টৰ এটা জীৱন কৰি পেলাইছে, যে মূল্যবৃদ্ধিয়ে সকলোৰে জীৱন দুৰ্বিষহ কৰি পেলাইছে, বিশেষকৈ পেট্ৰল।